नमस्कार स्वागतम जनाइछो ई न्यूज एनिलय स्टुडियोत मय पूजाश्री दिबोले लैछो एटा विशेष खबर सा जनगोष्ठीय लोकसकले उलह मालहेरे उद्यापन करिले पवित्र दण्ड उत्सव आरो जामुगुरिहाटर मनाय साह बागिसात उद्यापन करिले ए उत्सव आमी जनाय आसु ए विशेष खबरटु जामुगुरिहाटर मनाय साह बागिसात उलह मालहेरे पवित्र दण्ड उत्सव उद्यापन करिले साह जनगोष्ठीय लोकसकले आरो ए उत्सवत अजस्र भक्तप्राण राइजे भीड़ करा परिलक्षित हैछे आमी जनाय आसु ए विशेष खबरटो जामुगुरिहाटर मनाय साह बागिसात साह जनगोष्ठीर लोकसकलर पवित्र दण्ड उत्सव उद्यापन आरो अजस्र भक्तप्राण राइजे भीड़ करिले ए उत्सवत शোণিতপুর জিলার জামুগুৰিহাটৰ মনাই চাহ বাগিচাত চাহ জনগোষ্ঠীৰ লোকসকলৰ পবিত্ৰ দণ্ড উৎসৱ উদযাপন কৰে এই বিশেষ উৎসৱ ভাগ 56 বছৰ অতিক্ৰম কৰিলে এই দণ্ড উৎসৱৰ বাবে ভক্তপ্ৰাণ ৰাইজে 13 দিনীয়া এক কঠোৰ ব্ৰত পালন কৰি উৎসৱ ভাগলৈ আগমন কৰে এই বিশেষ উৎসৱ ভাগত ভক্তপ্ৰাণ ৰাইজে মা কালী আৰু মা দুৰ্গাক আৰাধনা কৰি মনত এক বিশ্বাস লৈ পৰম্পৰা ৰক্ষা কৰি অহা পৰিলক্ষিত হয় আৰু 13 দিনীয়াকৈ কঠোৰ ব্ৰত ৰাখি 14 দিনৰ দিনা মেৰু পূজা পালন কৰে বুলি উদ্যুক্তসকলে জানিবলৈ দিয়ে এই বিশেষ উৎসৱ ভাগত এক ঐশ্বৰিক শক্তি প্ৰদৰ্শন কৰি ভক্তপ্ৰাণ ৰাইজ তথা পুৰুষ মহিলা সকলোৱে জুইৰ জ্বলন্ত অঙঠাত খালী ভৰিৰে খোজকঢ়া জুঙাল গজাল পুতা পীড়াৰ ওপৰত খালী ভৰিৰে থিয় হোৱা পেট পেলাই জোলনা খেলা আদি অদ্ভুত কাৰ্য প্ৰদৰ্শনেৰে ৰাইজৰ দৃষ্টি আকৰ্ষণ কৰিবলৈ সক্ষম হয় উৎসৱ ভাগত বলি বিধানৰ নিয়ম দেখা পৰিলক্ষিত হয় আৰু 13 দিনীয়া কঠোৰ ব্ৰতত থাকি যিসকল দেৱতাৰ ৰূপ লৈ তেওঁলোকে বলি দিয়া ছাগলীৰ তেজ মা কালী আৰু মা দুৰ্গাৰ শ্ৰীচৰণত আশীষ লৈ কেঁচাই কেঁচাই সেৱন কৰাও পৰিলক্ষিত হয় আৰু এই সন্দৰ্ভত আমাৰ হাতত ভাষ্য আছে আমি এই ভাষ্য আপোনালোকলৈ আগবঢ়াইছো ইয়াৰ তাৎপৰ্যটো হ'ল যে আমি আমাৰ যি পূৰ্বপুৰুষে আমাৰ এই যাত্ৰাটো আৰম্ভ কৰিছিলে দণ্ড বুলি ক'লে শাস্তি একচুৱেলি আমি শিৱ পূজা কৰোঁ শিৱ কালীৰ এইটো নাট হয় এইটো আমি 13 দিন পালন কৰোঁ 13 দিন 14 দিনাখন আমি মেৰু পূজা ৰাখোঁ এই মেৰু পূজাত আমি 13 দিনেই আমি লঘোণে ৰাখোঁ একমাত্ৰ এটা টাইমত ভোজন কৰোঁ আমি ভোজন আৰু তাৰ বাহিৰে আমি ভোজন নকৰোঁ আৰু 13 দিনত আমি খুদা ভৰিৰে আমি খোজকাঢ়ি ৰাতি গোটেইটো উজাগৰে থাকি মাৰ যি নাট্য আছে সেইখিনি উপভোগ কৰোঁ আৰু মা ৰুদ্ৰকালী কামনাকালীৰ এইটো ব্ৰত হয় তো আমি সকলোৱে ব্ৰত পালন কৰোঁ আজি আমি মেৰু পূজা কৰিম আৰু লগতে আমি মেৰু পূজাত আমি যি আমাৰ লগত মানে দেৱীসকল আছিলে সিহঁতক বিদায় দিব লাগিব সিহঁতৰ পূজা কৰি সম্পূৰ্ণ কৰিব লাগিব আৰু আমি নিজে যিহেতু আমি বিভিন্ন কাষ্টৰ বিভিন্ন জাতিৰ আমি একেলগত একেলগত আছিলোঁ তো সেইখিনি আমি আজি প্ৰতিষ্ঠা হ'ম আৰু আমি নিজে এটা আমাৰ ৰাইজে আমাক প্ৰতি মানে হেৰি কৰিব জুইত খোজকঢ়াব ৰাইজে আমাক চাব আমি কিমান সক্ৰিয় মানে আমি কিমান ভগৱানৰ প্ৰতি শ্ৰদ্ধা ৰাখিলোঁ বা কিমান দিন পালন কৰিলোঁ সেইটো আমি আজি আমাৰ প্ৰমাণ চাব ৰাইজে ৰাইজৰ কাৰণে আমি আশীৰ্বাদ বিচাৰোঁ যে আমাৰ গাঁৱটো মানে মানে নিৰাময় মানে দুখ নহওক বা আমাৰ ৰোগ নহওক শান্তিৰে থাকক সেইটো আমি আমি মা কামনাকালী মা ৰুদ্ৰকালীৰ ওচৰত আমি প্ৰাৰ্থনা জনাওঁ আৰু শিৱৰ ওচৰত আমি জনাইছোঁ এই বিশেষ খবৰটো জামুগুৰিহাটৰ মনাই চাহ বাগিচাত পবিত্ৰ দণ্ড উৎসৱ উদযাপন কৰিছে আৰু চাহ জনগোষ্ঠীয় লোকসকলৰ এই দণ্ড উৎসৱ উদযাপন অজস্ৰ ভক্তপ্ৰাণ ৰাইজে এই উৎসৱত যোগদান কৰা পৰিলক্ষিত হৈছে শোণিতপুৰ জিলাৰ জামুগুৰিহাটৰ মনাই চাহ বাগিচাত চাহ জনগোষ্ঠীয় লোকসকলে উলহ মালহেৰে পালন কৰিলে পবিত্ৰ দণ্ড উৎসৱ এই বিশেষ উৎসৱ ভাগ 56 বছৰ অতিক্ৰম কৰিলে আৰু দণ্ড উৎসৱৰ বাবে ভক্তপ্ৰাণ ৰাইজে 13 দিনীয়া এক কঠোৰ ব্ৰত পালন কৰি উৎসৱ ভাগলৈ আগমন কৰে
আৰু এই বিশেষ উৎসৱ ভাগত ভক্তপ্ৰাণ ৰাইজে মা কালী আৰু মা দুৰ্গাক আৰাধনা কৰি মনতে এক বিশ্বাস লৈ পৰম্পৰা ৰক্ষা কৰি অহা পৰিলক্ষিত হয় আৰু 13 দিনীয়াকৈ কঠোৰ ব্ৰত ৰাখি 14 দিনৰ দিনা মেৰু পূজা পালন কৰে বুলি জানিবলৈ দিয়ে উদ্যোক্তাসকলে আৰু এই বিশেষ উৎসৱ ভাগত এক ঐশ্বৰিক শক্তি প্ৰদৰ্শন কৰি ভক্তপ্ৰাণ ৰাইজ তথা পুৰুষ মহিলা সকলোৱে জুইৰ জ্বলন্ত অঙঠাত খালি ভৰিৰে খোজকঢ়া জুঙাল গজাল পুতা পীৰাৰ ওপৰত খালি ভৰিৰে থিয় হোৱা পেট পেলাই জুলনা খেলা আদি অদ্ভুত কাৰ্য প্ৰদৰ্শনেৰে ৰাইজৰ দৃষ্টি আকৰ্ষণ কৰিবলৈ সক্ষম হয় আৰু উৎসৱ ভাগত বলি বিধানৰো নিয়ম দেখা পৰিলক্ষিত হয় আৰু আমাৰ হাতত ভাষ্য আছে এই ভাষ্য আপোনালোকলৈ আগবঢ়াইছো পবিত্ৰ দণ্ড পূজা এই মনাই এক্সটেনশন আহুবাৰী ৰাইজে যৰ এটা সাৰ্বজনীন পূজা এই পূজাই প্ৰায় 56 বছৰত ভৰি দিছে ইয়াৰ এটা ঐতিহ্য আছে ইয়াৰ এটা দীঘলীয়া ইতিহাস আছে আৰু এই পবিত্ৰ এই দণ্ড পূজাৰ মাজেদি এই অঞ্চলৰ ৰাইজ ইয়াত সমবেত হয় আৰু সকলো জনগোষ্ঠী সকলো ধৰ্মৰ মানুহৰ কাৰণে এই পবিত্ৰ দণ্ড পূজা মুকলি থাকে আৰু এটা কঠোৰ সাধনা এটা 13 দিনৰ দীৰ্ঘদিনীয়া ব্ৰত এটা পালন খুব নিয়ম নীতিৰ মাজত হয় আৰু ইয়াৰ মাজেদি তেখেতসকলে বনকালী আৰু মা কালীক আৰাধনা কৰে আৰু আৰাধনাৰ মাজেৰে তেখেতসকলৰ এটা বিশ্বাস এটা পৰম্পৰা আছে আৰু এই পৰম্পৰাক তেখেতসকলে পবিত্ৰভাৱে ৰক্ষা কৰি আহিছে আৰু ইয়াৰ মূলতঃ চাহ জনগোষ্ঠীৰ ৰাইজে ইয়াক খুব জ্যেষ্ঠ কনিষ্ঠ সকলোৱে মিলি ইয়াক পালন কৰি আহিছে মই শুভেচ্ছা জ্ঞাপন আৰু ইয়াৰে সৈতে মই পূজাশ্ৰীয়ে বাতৰিৰ পৰা বিদায় লৈছোঁ ধন্যবাদ চাই থাকিব ই নিউজ এনি দ্য আই অফ নৰ্থ ইষ্ট